নমস্কাৰ সকলোকে, আজি কেজুৰমান অফাৰ প্ৰাইজৰ ষ্টেপল কটনৰ কাপোৰ দেখাবলৈ আহিছোঁ। মই এইবোৰ কাপোৰ অফাৰ প্ৰাইজত দি আছোঁ ষ্টেপল কটন। আপোনালোকে মোৰ বুটিকত আহিবও পাৰে আৰু অনলাইনো ল'ব পাৰে। এযোৰ এযোৰ খুব ধুনীয়া ৰেডত আছে, ষ্টেপল কটনৰ কাপোৰ হয়, এযোৰ খুবেই ধুনীয়া হয়। এইবোৰ চব হেণ্ডলুমৰ হয় যিবিলাক আজি দেখাম, আৰু ইয়াৰ লগতে ছাইড পাৰি ব্লাউজ পিচ সকলোখিনি থাকিব। 850ত এইবোৰ ল'ব পাৰিব। আৰু এযোৰ মই দেখাই দিছোঁ পিংক কালাৰত, খুবেই ধুনীয়া এযোৰ কণ্ট্ৰাষ্টত আছে। এযোৰ খুব ধুনীয়া হয়, কণ্ট্ৰাষ্টত আছে, গুণা আৰু সূতাৰ কাম আছে, আৰু কণ্ট্ৰাষ্টত থাকিব মেখেলাখন আৰু লগত ব্লাউজ পিচটো। ব্লাউজ পিচত এনেকৈ পাৰি এটা থাকিব, খুবেই ধুনীয়া হয়। 850ত ল'ব পাৰিব। আৰু এযোৰ খুব ধুনীয়া হয়, গুণা আৰু সূতাৰ কাম আছে, মিনা কৰা আছে কাপোৰযোৰ, আৰু লগতে থাকিব এইখন মেখেলা লগত ব্লাউজ পিচ। ব্লাউজ পিচটো হেভি হ'ব এযোৰ কাপোৰত, এযোৰ কাপোৰত ব্লাউজ পিচটো হেভি হ'ব। এইবোৰ চব হেণ্ডলুমৰ হয়, খুবেই ধুনীয়া ষ্টেপল কটন, অফাৰ প্ৰাইজত আছে। এযোৰ 1000ত ল'ব পাৰিব। আৰু এযোৰ পিংক কালাৰ দেখাই দিছোঁ, দেখিছে গুণাৰ কাম আছে, বহুত ধুনীয়া হয় কাপোৰযোৰ। লগতে থাকিব এইখন মেখেলা, এইখন মেখেলা থাকিব। এইবোৰ খুব ধুনীয়াকৈ কাম কৰা আছে এযোৰ কাপোৰ, ছাইড পাৰি ব্লাউজ পিচ সকলোখিনি থাকিব। এযোৰো 850ত আপোনালোকে ল'ব পাৰিব। আৰু এযোৰ ষ্টেপল কটন দেখাই দিছোঁ, এযোৰ গ্ৰীণত আছে, খুবেই ধুনীয়া হয় গ্ৰীণত আছে। এইবোৰ সকলো কাপোৰ আপোনালোকৰ হেণ্ডলুমৰ হয়, অফাৰ প্ৰাইজত আছে। এযোৰ কাপোৰ খুব ধুনীয়াকৈ বৰফি ডিজাইন কৰা আছে, গুণা আৰু সূতাৰ কাম আছে, আৰু লগত থাকিব ছাইড পাৰি ব্লাউজ পিচ সকলোখিনি থাকিব। এইযোৰ 850ত ল'ব পাৰিব। আৰু এযোৰ কাপোৰ দেখাই দিছোঁ, এযোৰ ব্লু কালাৰৰ কাপোৰ হয়, ব্লু কালাৰৰ কাপোৰ হয় এযোৰ। আৰু লগতে থাকিব এখন মেখেলা, লগত থাকিব ব্লাউজ পিচ, ছাইড পাৰি সকলোখিনি থাকিব। এযোৰ 1000ত ল'ব পাৰিব। অন্য এযোৰ কাপোৰ দেখাই দিছোঁ, এযোৰ খুব ধুনীয়া হয়, এযোৰ গ্ৰীণত আছে, ডাৰ্ক গ্ৰীণ হয়, অলপ ফটোত অলপ কালাৰটো বেলেগ আহিছে। আৰু লগত থাকিব মেখেলাখন কণ্ট্ৰাষ্টত ব্লেকত থাকিব, এইটো থাকিব ব্লাউজ পিচ। এইবোৰ পিয়'ৰ হেণ্ডলুমৰ হয়, হাতেৰে বোৱা কাপোৰ হয়, ষ্টেপল কটনৰ কাপোৰ। এযোৰ কাপোৰ আপোনালোকে 850ত ল'ব পাৰিব। অন্য এযোৰ কাপোৰ দেখাই দিছোঁ, খুবেই ধুনীয়া হয়, ডিপ অৰেঞ্জত আছে কাপোৰযোৰ, আৰু লগতে মেখেলাখন থাকিব কণ্ট্ৰাষ্টত। এইবোৰ হেণ্ডলুমৰ হয়, ব্লাউজ পিচ ছাইড পাৰি সকলোখিনি আছে। এযোৰ 850ত ল'ব পাৰিব। আৰু এযোৰ অৰেঞ্জ কালাৰত দেখাই দিছোঁ, এযোৰো কণ্ট্ৰাষ্টত আছে, গুণাৰ কাম আছে কাপোৰযোৰ, ডিপ অৰেঞ্জ হয় এইটো। আৰু লগতে মেখেলাখন থাকিব কণ্ট্ৰাষ্টত, এযোৰো হেণ্ডলুমৰে হয়, সকলোবোৰ কাপোৰ হেণ্ডলুমৰ দেখাই আছোঁ। এইযোৰো ব্লাউজ পিচ ছাইড পাৰি থাকিব, 850ত ল'ব পাৰিব। আৰু এযোৰ দেখুৱাই আছোঁ, এযোৰো খুব ধুনীয়া হয়, এযোৰ পিংক কালাৰত আছে, আৰু লগতে থাকিব এইখন মেখেলা, এযোৰো হেণ্ডলুমৰ হয়, লগত ব্লাউজ পিচ ছাইড পাৰি 850ত ল'ব পাৰিব। অন্য এযোৰ দেখাই দিছোঁ, ষ্টেপল কটনৰ হয়, খুবেই ধুনীয়া হয়, লগতে থাকিব এখন মেখেলা, ব্লাউজ পিচ ছাইড পাৰি, এযোৰ 850ত ল'ব পাৰিব।
যিসকলে আমাৰ ভিডিঅ'টো চাই আছে তেখেতলোকক কৈছোঁ যে আমাক কাপোৰৰ কাৰণে সদায় মেছেজ কৰিব। ফোন কৰিলে মানে কোনযোৰ কাপোৰ আমাৰ বুজি পোৱাত অলপ অসুবিধা হয়, সেইটো কাৰণে আপোনালোকে কাপোৰৰ স্ক্ৰীনশ্বট লৈ পেলাই হোৱাটছআপ কৰিব। মোৰ এইটো নাম্বাৰতে হোৱাটছআপ আছে, মই নাম্বাৰটো স্ক্ৰীনত লিখি দিম। এইটো নাম্বাৰত হোৱাটছআপ কৰিব, কাপোৰযোৰ এভেইলেবল আছে নাই, প্ৰাইচ কিমান। আৰু এযোৰ দেখাই দিছোঁ, এযোৰ ব্লেকত আছে, খুবেই ধুনীয়া হয়, চিম্পল হয়, খুব ধুনীয়া হয় কাপোৰযোৰ। এনেধৰণে গুণা আৰু সূতাৰ কাম আছে, এইযোৰ 850 ল'ব পাৰিব। আৰু এযোৰ পিংক কালাৰ দেখাই দিছোঁ, এযোৰ খুব ধুনীয়া হয়, এনেধৰণে কাম কৰা আছে। আৰু লগতে থাকিব এখন মেখেলা, লগত ব্লাউজ পিচ চাইড পাৰি, এযোৰ 750 ল'ব পাৰিব। আৰু এযোৰ খুব ধুনীয়া এযোৰ কাপোৰ, ষ্টেপুল কটনৰ চবৰে সকলোখিনি কাপোৰ আমি হাতে বোৱা কাপোৰ দেখাই আছোঁ। এখন থাকিব ইয়াৰে মেখেলা, লগত থাকিব ব্লাউজ পিচ চাইড পাৰি, এযোৰ 750 ল'ব পাৰিব। অন্য এযোৰ কাপোৰ দেখাই দিছোঁ, এযোৰো পিংক কালাৰত আছে, এযোৰো 750 ল'ব পাৰিব। মেখেলাখন থাকিব কণ্ট্ৰাষ্টত। অন্য এযোৰ কাপোৰ দেখাই দিছোঁ, এযোৰো বিৰাট ধুনীয়া হয়, হেভি হয়, আৰু লগতে থাকিব মেখেলাখন কণ্ট্ৰাষ্ট। মেখেলাখন থাকিব গ্ৰীণত, ডাৰ্ক গ্ৰীণত থাকিব, আৰু ব্লাউজ পিচটো ডাৰ্ক গ্ৰীণতে থাকিব, আৰু এযোৰ কাপোৰ 850 ল'ব পাৰিব। আৰু এযোৰ কাপোৰ দেখাই দিছোঁ, এযোৰ ষ্টেপুল কটনৰ কাপোৰ হয়, লগত থাকিব এখন মেখেলা, লগত থাকিব ব্লাউজ পিচ চাইড পাৰি, এযোৰ 850 ল'ব পাৰিব। অন্য এযোৰ কাপোৰ দেখাই দিছোঁ, এযোৰ বিৰাটেই ধুনীয়া হয়, চাদৰখন আকৌ দেখাই দিয়া, এযোৰ বিৰাট ধুনীয়া হয়, এযোৰ লাষ্ট কাপোৰ আজিৰ লাইভ ভিডিঅ'টোৰ। এইটো খুবেই ধুনীয়া হয়, হেভি হয়, এইটো ফেঞ্চি হয়, খুব ধুনীয়া হাতেৰে বোৱা কাপোৰ হয়। আৰু লগতে থাকিব এইখন মেখেলা, লগত থাকিব ব্লাউজ পিচ, সকলোখিনি থাকিব, এযোৰ 1000 ল'ব পাৰিব। এইকেইটা থাকিব চাইড পাৰি। যিসকলে আমাৰ লাইভটো ভিডিঅ'টো চাই আছে তেওঁলোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একদম নেপাহৰিব। আমি সদায় নতুন নতুন ভিডিঅ' আপলোড কৰোঁ। সকলোলৈকে ধন্যবাদ।